ইটোৰ পাছত সিটো বিতৰ্কিত মন্তব্য ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ দেৱৰ। ৰাজনৈতিক দলৰ পাছত লাগি নাথাকিবলৈ নিবনুৱাক আহ্বান, ইয়াৰ পৰিৱৰ্তে পাণ দোকান খোলক নিবনুৱাই। ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীৰ মুখত এতিয়া বিতৰ্কিত মন্তব্যৰ মহাপ্ৰয়োভৰ। এজন যুৱ মুখ্যমন্ত্ৰীৰ মুখৰ পৰা নিগৰা বাক্য এতিয়া সৃষ্টি কৰিছে ৰাষ্ট্ৰজোৰা বিতৰ্কৰ। সৌসিদিনা ডাইনা হেডেনক বিশ্ব সুন্দৰীৰ অযোগ্য বুলি বিতৰ্কিত মন্তব্য কৰাৰ পিছত এবাৰ নিবনুৱা সন্দৰ্ভত কৰিছে কেতবোৰ অবাঞ্ছিত মন্তব্য। পাণ দোকান খুলিয়েই 5 লাখ টকা বেংকৰ বেলেঞ্চ কৰিব পাৰে বুলি এখন সভাত নিবনুৱাক উপদেশ দিয়ে বিপ্লৱ দেৱে। অকল সিমানেই নহয়, নিবনুৱা হৈ বহি থকাতকৈ স্নাতক ডিগ্ৰীধাৰীয়ে গৰু পোহক। চাকৰি বিচাৰি 10 বছৰ দৌৰি ফুৰাতকৈ গৰু পুহিলেও একোজন নিবনুৱাই এই সময়ছোৱাত উপাৰ্জন কৰিব পাৰে 10 লাখকৈ টকা। তো এই গাই পালে কোনো গ্ৰেজুৱেট হে বি এ পাছ হে নৌকৰি কে লিয়ে ঘুমতা ৰহতা 10 সাল আৰু 10 সাল ও গাই পাল লেতা তো আপনে আপ 10 লাখ কা উসকে পাছ বেংক বেলেন্স তৈয়াৰ হৈ যাতা। আগৰতলাত অনুষ্ঠিত এখন সভাত বিতৰ্কিত মন্তব্য কৰি মুখ্যমন্ত্ৰী বিপ্লৱ দেৱে কয়, ৰাজনীতিবিদৰ পিছে পিছে চাকৰি বিচাৰি ঘূৰি নাথাকি সকলো শিক্ষিত নিবনুৱাই ব্যৱসায় বাণিজ্য কৰিব লাগে। এজন স্নাতক নিবনুৱাই গৰু পোহা বা কৃষি কৰ্ম কৰিব নোখোজাৰ বাবেই নিবনুৱাৰ সংখ্যা বৃদ্ধি পাইছে বুলি মন্তব্য কৰি এনে মানসিকতা ত্যাগ কৰিবলৈ আহ্বান জনায় বিপ্লৱ দেৱে। বিপ্লৱ দেৱে কাৰিকৰী অভিযন্তাৰ শিক্ষা লাভ কৰাসকলক অসামৰিক সেৱালৈ অহাৰ প্ৰয়োজন নাই বুলিও অবাঞ্ছিত মন্তব্য কৰে। ইটোৰ পিছত সিটো বিতৰ্কিত মন্তব্য কৰি হাঁহিয়াতৰ পাত্ৰ হৈ পৰিছে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীজন। ত্ৰিপুৰাৰ সমস্যা সমাধানৰ বাবে প্ৰচেষ্টা চলোৱাৰ বিপৰীতে বিপ্লৱ দেৱৰ অনাকাংক্ষিত বিতৰ্কিত মন্তব্যই বাৰুকৈ অস্বস্তিত পেলাইছে বিজেপিৰ নেতৃবৰ্গকো। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।